आई जा आई जा, आने दे आने दे आने दे आने दे आने दे। आने दे आने दे। What a view। नासी देना। Oh my god, kaklok pae gue semua. Hi bro. Hi. Kod gue su? Nada no. No idea. Video tuh tur pada start kor semua. Kiko. After a long time boy so. GoPro GoPro hire hera hera gue sile bisa dia sulu boy. Aji pai su. What is up everybody? It's Obaisko 17 and welcome back to another video. Bahut dinor pisot aku ghuri ahisu moy. Karon mane बहुत कम बीजी हो गई कम बीजी मैंने कलेज सलेज स्टार्ट मास्टार्स करूबार मैं पी पी डि सी पी डि यूर बनाते एसाइनमेंट करोते एग्जाम दिवते मैंने हाथी गई से मोर मानुए थका ना मैं आज मैंने अलमान फ्री हलो सरण मैंने वन एंड ओनलि बनी पेटला तक लग कर बोले जाओ कटा बजिसे इतना चार बजिसे कत जाओ नजानू कि कत जाने भिडियो चाय थक सो आम पाल सिक्स माइल सिक्स माइल पर सीधा सीधी जाम तार चंद्रपुर पिने जाम भाया शिवर न चंद्रपुर पिने जाम ने ना बहुत ट्राफिक आ रहा नारांगी बंदा पाई और इतना गई चंद्रपुर पिने बहुत दिन पीछे ना कई दिन पीछे आमार सारे मैं आजिकल अटोमेटिक गाड़ी चलाई चलाई मैं मेनुअल गाड़ी चलाब ना तुटे इतना गई कतबा जाओ गम नपाओ कि कम मुठते कम फुरीम फील्स लम फील्स बता बता खाम बता अपना पीटिया तो चाय थक एश बार कैसा चाय थक मानी चाय थक पानी खेती पाल और इपिने बैक कौन एक्सिडेंट हो बैक कानी खेती पाल और यू हल रेलवे गेट क्रॉसिंग बेसान तो धुनिया लगे बे वाओ इपेन दी जाओ पारे सके ओ ये जगह जा ना जा जगह बहुत गई जगह आते आम जो बैक जे स्कूल आगत पहाड़ ऊपर से पूरा मन आगते पैसा पाती ना जगह आई जा आई जा आने दे आने दे आने दे आने दे आने दे आने दे आने दे। What a view। सो आम इतना कत पाल गम नपाओ तपोवन पिकनिक स्पटर ऊर पाई कितना पूरा पूरा फुल्ली नेचर एन्जॉय करम इतना इतने राम गोटे बा धूलि बाली सो आम इतना लोकल बीच आँच नीच नए
বীচ নহয় দেই আপোনালোকে বীচ বুলি নাভাবিব আমি বীচত আহিছোঁ আৰু এইটো ছানছেট হৈ আছে এইপিনে আৰু এইটো ব্ৰহ্মপুত্ৰ ফিলিং দ্য ভাইবছ গোটেই নেচাৰ গছ গছনি নাই কিন্তু ইয়াতে লোকেল ৰাজস্থানলৈ আহিছোঁ আমি গছ গছনি আছে কিন্তু ইমান নাই ইউনো ডুবাই লিভিং লাইফ ডুবাই ষ্টাইল মোদীয়ে ভাষণ দি আছো খোজকাঢ়ি আছোঁ আমি খোজকাঢ়ি আছোঁ আমি কি ধুনীয়া বনাই থৈ দিছে সেইবিলাক বেলেগ আছে চাগে আপোনালোকে অলপমান ফিল্ছ লওক চিনেমেটিক শ্বটছ দিব চেষ্টা কৰোঁ চিনেমেটিক নহয় কি কয় কি কৈছিল অলপমান মন চিনেমেটিকে চাই লওক তারপরে মুতা লাগিছে ই মুতিব যায় সো আমি এতিয়া আহি পালোঁ নিজৰ ডেষ্টিনেশ্যনটোত মানে একো প্লেন কৰি অহা নাছিলোঁ জাষ্ট এনে ইপিনে বহুত দিন মানে বিজি আছিলোঁ ন হয়তো মানে মাথা চাথা কাম দিয়া নাছিলে চ' সেইকাৰণে মানে আমি ইয়াতে আহিলোঁ অলপ ওলাই আহিলোঁ মানে ওলাই আহি কিনে এনে ইপিনে চন্দ্ৰপুৰ পিনে মানে অলপ গছ গছনি বেছি ন পানী চানি আছে ফ্ৰেছ এয়াৰটো আছে ওচৰতে সেইকাৰণে মানে ইপিনে আহিলোঁ মই ইয়াকো লৈ আহিলোঁ লগতে আৰু সেইখিনিয়ে হয় আপোনালোকে কমেণ্টত জনাব চিনেমেটিকখিনি অলপমান কেনেকুৱা কি লাগিছে চিনেমেটিক দিব নাজানো কিন্তু যিমান পাৰোঁ চেষ্টা কৰিছোঁ আৰু এইপিনে হেলিকপ্টাৰ এটা গৈ আছে আৰু এইটো আমাৰ ব্ৰহ্মপুত্ৰ ব্ৰহ্মৰ পুত্ৰ এইটো ছানটো ৰেড কালাৰ হৈ গৈছে এইটো পিকনিক স্পটটো মানে যেতিয়া হেৰি থাকে পিকনিকৰ সময় থাকে তেতিয়া মানে বহুত মানুহ থাকে এতিয়া মানে কম কাৰণ ছিজন গুচি গ'ল সেইটোৱে আৰু চাই লওক কি কবি ক কিবা কবি নে তোৰ জেগাটোৰ বিষয়ে কিবা ক তই আগতে আহিছ ইয়াতে ক'ব লাগে বহুত ধুনীয়া জেগা আহিব উইণ্টাৰ টাইমত পিকনিক খাবলৈ এতিয়াতো ছিজন নাই আহি লাভ নাই তই ৰিচেণ্টলি যে আহিছিলি মাৰ্চিডিজখনত কিমান কিমান লৈছিলে পাৰ্কিং ফিজটো এবাৰ কৈ দেচোন দুইশ টকা লৈছে বোলে মাৰ্চিডিজ বুলি লৈছে নেকি নাজানো মুঠতে দুইশ টকা লৈছে কিবা 200 টকাত কিবা কৰিছে নাজানো এইবাৰ তথাপিওতো লেতেৰা বেতেৰা পৰি আছে সিহঁতে 200 টকাতে কি চফা কৰিছে ভগৱানে জানে একোৱেই নাই জোলনা মই বহিলে ছিঙি যাব এইটো সঁচা হৈছোঁ এইটো 200 টকাতে কি কৰিছে সিহঁতে জানে আৰু চবৰ পৰা যদি 200 টকা লৈছে কিবা হ'ব আমি বাৰু ফ্ৰীতে পাৰ্ক কৰিছোঁ বৰ্তমান ফ্ৰীতে পাৰ্ক কৰিছোঁ কিন্তু গম নাপাওঁ এতিয়া কি হয় নাচিলে না কণ্টেণ্ট পাই গৈছোঁ চ' ভিডিঅ' আমি এতিয়া ঘৰ যাব লৈছোঁ আৰু ভিডিঅ'টো এইখিনিতে শেষ কৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব এইটো ভিডিঅ'টো মই বনালোঁ কাৰণ মানে বহুত দিন একো ভিডিঅ' দিয়া নাছিলোঁ চেনেলত সেইকাৰণে মানে বনালোঁ আৰু আপোনালোকে কমেণ্টত জনাব কেনেকুৱা লাগিছে আৰু ছাবস্ক্ৰাইবটো কৰি দিব শ্বেয়াৰটো কৰি দিব লাইক কৰি দিব কমেণ্টটো আকৌবাৰ কৈছোঁ কৰি দিব পিচ জয় অসম কিবা কবি বাই পিচ লাইক ছাবস্ক্ৰাইব বাই বাই